এই মুহূৰ্তত পুনৰ স্বাগতম জনাইছো। মাজুলীৰ পৰা এটা খবৰ আপোনালোকক দিব বিচাৰিছো, কিয়নো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এটা নিৰ্দেশ প্ৰদান কৰিছিল জলসম্পদ বিভাগক, কিন্তু তাৰ পাছতো মুখ্যমন্ত্ৰীগৰাকীৰ সেই নিৰ্দেশক অমান্য কৰিছে মাজুলীৰ জলসম্পদ বিভাগে। আপুনি আচৰিত হৈ পৰিব, এয়া মাজুলীৰ দৃশ্য আমি দেখুৱাইছো য'ত এইসকল দুৰ্ভগীয়া লোকে নিজেই নিজৰ ঘৰ ভাগিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। খহনীয়াৰ আতংক দেখি ভকত চাপৰিৰ এইসকল লোকে নিজে নিজৰ ঘৰ এইদৰে ভাগিবলগীয়া হৈছে। শেহতীয়াকৈ 8টাকৈ পৰিয়ালে হেৰুৱাইছে মাটি ভেটি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নিৰ্দেশ দিছিল জলসম্পদ বিভাগ আৰু টি কে কোম্পানীক। মুখ্যমন্ত্ৰীয়ে কিন্তু সেই নিৰ্দেশক অংগুষ্ঠ প্ৰদৰ্শন কৰিছে টি কে কোম্পানী আৰু ব্ৰহ্মপুত্ৰ বোৰ্ডে। খহনীয়াৰ ফলত মুকলি আকাশৰ তলত জীৱন যাপন কৰিছে এতিয়া বহু পৰিয়ালে। 237 কোটি টকাৰ সুৰক্ষা আঁচনিৰ নামত এতিয়া মাজুলীত হৈছে কেৱল দুৰ্নীতি। আমি বাৰম্বাৰ সেই বাতৰি সম্প্ৰচাৰ কৰিছো, ভকত চাপৰিৰ বাতৰিৰ লগতে বিভিন্ন প্ৰান্ত আছে মাজুলীত যিসকল লোক খহনীয়াৰ কবলত পৰিছে, বানপানী, তাৰপিছত খহনীয়া আৰু তেওঁলোকৰ মাটি ভেটি সকলোবোৰ উচন হৈ গৈছে। এটা এটাকৈ পৰিয়াল তাৰ পৰা নোহোৱা হৈছে, তেওঁলোকৰ ঘৰ নোহোৱা হৈ পৰিছে। আৰু এই ছবি আপোনালোকে চাওক, নিজে নিজৰ ঘৰখন এইদৰে ভাঙি পেলাবলগীয়া হৈছে দুৰ্ভগীয়া লোকসকলে, কাৰণ তেওঁলোকৰ ঘৰখনো এদিন নহয় এদিন উটি যাব। আৰু সেই ভয়ংকৰ খহনীয়াই এতিয়া বহু পৰিয়ালক গৃহহাৰা কৰিছে, থাকিবলৈ তেওঁলোকৰ ঘৰ নাই। কিন্তু এই ক্ষেত্ৰত জলসম্পদ বিভাগৰ কোনো গুৰুত্বই নাই বুলি অভিযোগ উত্থাপিত কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই এই নিৰ্দেশনা দিছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশনা দিয়াৰ পাছতো কিন্তু অংগুষ্ঠ প্ৰদৰ্শন কৰিছে টি কে কোম্পানী আৰু ব্ৰহ্মপুত্ৰ বোৰ্ডে। 237 কোটি টকাৰ সুৰক্ষা আঁচনি তেওঁলোকে মুকলি কৰিছিল, কিন্তু সেই আঁচনিৰ নামত এতিয়া কেৱল দুৰ্নীতি হৈ আছে। সেই ধন কেৱল তেওঁলোকে আত্মসাত কৰিছে। ইয়াৰ পূৰ্বেও টি কে কোম্পানীৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপিত হৈছিল আৰু এইবাৰ মাজুলীৰ এইসকল দুৰ্ভগীয়া লোকে পুনৰবাৰ নিজৰ ঘৰ ভাগিবলগীয়া হৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কি নিৰ্দেশ দিছিল আপোনালোকক প্ৰথমতে সেই মন্তব্যটো শুনাই লৈছো। এইটো ব্ৰহ্মপুত্ৰ বোৰ্ডক আমি যিহেতুকে এই কথাটো তেখেতসকলে স্পষ্টীকৰণ দিব লাগিব আৰু তেখেতসকলে যিহেতুকে এইখিনি কাম কৰাৰ দায়িত্ব লৈছে, দায়িত্ব নিষ্ঠাৰে পালন কৰিব লাগিব আৰু 2 কিলোমিটাৰ যদি তেনেধৰণে খহনীয়া হৈছে, সেই খহনীয়া পুনৰ ৰোধ কৰাৰ বাবে তেখেতসকলে যাৱতীয় সময়মতে ব্যৱস্থা ল'ব লাগিব। ব্ৰহ্মপুত্ৰ বোৰ্ডক মই কথাটো ক'ম, কিন্তু তাৰ পাছতো তেওঁলোকে কেৰেপ কৰা নাই। আমাৰ সাংবাদিক কল্প উপস্থিত হৈছিল আৰু কল্পয়ো এক প্ৰতিবেদন যুগুত কৰিছে এই সন্দৰ্ভত। আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ আৰু কল্পই পুনৰ এক প্ৰতিবেদন যুগুত কৰিছে, আমি আপোনালোকক সেই প্ৰতিবেদন আগবঢ়াইছোঁ এই মুহূৰ্তত। হয়, মাজুলীৰ ভকত চাপৰিৰ ভীমপৰাত এতিয়া ভয়াৱহ খহনীয়া। এই মুহূৰ্তত মই উপস্থিত আছোঁ মাজুলীৰ ভীমপৰাত আৰু ভীমপৰাৰ পৰা দেখুৱাব বিচাৰিছোঁ এক প্ৰকাৰে যিসকল লোক, যিসকলৰ খেতি পথাৰ এক প্ৰকাৰে এতিয়া টছ নছ হৈ যাব। এফালে ভয়া লুইতৰ বুকুত এতিয়া উটি যাব ধৰিছে এইসমূহ খেতি পথাৰ। দেখুৱাব বিচাৰিছোঁ সেই দৃশ্যাংশ আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতো কিয় ভয় কৰা নাই ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু টি কে নামৰ এই বহুজাতিক কনষ্ট্ৰাকশ্যন কোম্পেনীটোৱে। মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল ধাৰাবাহিকভাৱে, টাইম এইটত সেই বাতৰি সম্প্ৰচাৰ কৰা হৈছিল আৰু টাইম এইটৰ বাতৰি পিছতে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল যে ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু টি কে নামৰ বহুজাতিক কনষ্ট্ৰাকশ্যন কোম্পেনীটো নিৰ্দেশ দিছিল যে ভকত চাপৰি সুৰক্ষা কৰিব লাগে। আৰু তাৰ পাছতো কিন্তু আজি পৰ্যন্ত বেছি আগৰ যিখন ভূমি, সেই ভূমিকণো কিন্তু সংৰক্ষণ কৰিবলৈ কিয় সক্ষম হোৱা নাই ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ এই ব্যাকুম বিভাগটো আৰু টি কে নামৰ বহুজাতিক কনষ্ট্ৰাকশ্যন কোম্পেনীটোৱে। মাজুলীলৈ অসমৰ যেতিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহে, তেতিয়াহে দেখা পোৱা যায় ব্ৰহ্মপুত্ৰ বোৰ্ডৰ অধ্যক্ষ ৰাজীৱ যাদৱক। এই মুহূৰ্তত আমি ৰাজীৱ যাদৱ ডাঙৰীয়াক আমি দেখুৱাব বিচাৰিছোঁ। চাওক ৰাজীৱ যাদৱ ডাঙৰীয়া কেনেদৰে ভকত চাপৰিত যিসকল গয়া আছে, সেই গয়াসকলে এতিয়া চকুত চকু পানী টোকা পৰিলক্ষিত। তেওঁলোকৰ আপোন ঘৰখন এতিয়া উটি গৈছে। কি মাজুলীৰ চামগুৰি, কি ভীমপৰা, সকলোতে এতিয়া ভয়াৱহ খহনীয়া। 16খন গাঁৱৰ ৰাইজলৈ এতিয়া আহিছে কাল অমানিশা।
ৰাতি হলে কোনো লোক শুব নোৱাৰে আৰু এই মুহূৰ্তত আমি পুনৰ উপস্থিত হৈছোঁ সেই টাইমত আৰু ভকত চাপৰিৰ ভীমপৰা অঞ্চলৰ পৰা দেখুৱাব বিচাৰিছোঁ। এক প্ৰকাৰে এতিয়া তাহি মধুকণৰ দৰে টচ নচ কৰি নিছে খেতিপথাৰ, দেখুৱাইছোঁ সামগ্ৰিকভাৱে সেই দৃশ্যাংশ এনেধৰণেই যি বৃহৎ খহনীয়া হোৱা পৰিলক্ষিত হৈছে আৰু সকলো এতিয়া ব্ৰহ্মপুত্ৰৰ যি সোঁত, সেই ব্ৰহ্মপুত্ৰৰ যি পানী, সেই পানীত এতিয়া সকলো উটি যোৱাৰ উটি যাব ধৰিছে আৰু এই মুহূৰ্তত মই খদিত চামলৰ সহযোগত দেখুৱাব বিচাৰিছোঁ। এনেধৰণেই কিছু লোকে, একাংশ লোকে বাঁহ পুতি দিয়া পৰিলক্ষিত হৈছে। ভুলুকা বাঁহেজনো মাজুলীৰ সুৰক্ষা কৰিব পাৰিব, এয়া চাওক মুখ্যমন্ত্ৰী ডাঙৰীয়া। যদি আপুনি টাইমেট চাই আছে তেনেহ'লে আপোনালোকৰ যিসকল এ চি ৰুমৰ বিষয়া কৰ্মচাৰীক আমি দেখুৱাইছোঁ, চাওক এই দৃশ্যাংশ, এয়া বেলেগ জিলাৰ দৃশ্যাংশ নহয়, এয়া মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীৰ ভকত চাপৰিৰ দৃশ্যাংশ। এনেদৰে তেওঁলোকৰ যিসকল কুঁহিয়া, সেই কুঁহিয়া কিন্তু এতিয়া তেওঁলোকে সহায় উটুৱাই লৈ যাব, যিসমূহ যি ভকত চাপৰি অঞ্চলৰ ৰাইজে কৃষিজীৱীৰ লগত জড়িত আৰু সকলো লোকে কৃষি প্ৰধান অঞ্চল এইটো এটা, এই অঞ্চলটোৰ পৰাই, এই 16খন গাঁৱৰ পৰাই মাজুলীৰ লগতে বিভিন্ন জিলালৈ ইয়াৰ পৰা কুঁহিয়া, গুড়, চেনি, বিভিন্ন ধৰণৰ খাদ্য, যিসমূহ ৰঙালাও, জাতিলাও, বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াৰ পৰা যায়। তেনেক্ষেত্ৰত এনেধৰণে কিন্তু এতিয়া কাল অমানিশা নামি আহিছে মাজুলীৰ ভকত চাপৰিলৈ। ধাৰাবাহিকভাৱে সেই বাতৰি টাইমেটত সম্প্ৰচাৰ কৰা হৈছিল। টাইমেটৰ বাতৰিৰ পাছতেই মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল যে টিকে নামৰ যিটো বহুজাতিক কনষ্ট্ৰাকশ্যন কোম্পানী, টিকে কোম্পানীটোক নিৰ্দেশ দিছিলে, ব্ৰহ্মপুত্ৰ বৰ্ডক নিৰ্দেশ দিছিল আৰু মুখ্যমন্ত্ৰীলৈ কিয় ভয় কৰা নাই, মুখ্যমন্ত্ৰীও এই বিভাগটোৰ লগত জড়িত আছে নেকি তাক লৈ কিন্তু এতিয়া সকলোৱে মনত প্ৰশ্ন তুলিছে, কিয়নো সংবাদ মাধ্যমত সেই বাতৰি সম্প্ৰচাৰ হৈছিল। তাৰ পাছতেই যিটো সময়ত আমি সুধিছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, আমি কৈছিলোঁ যে ভয়াৱহ খহনীয়া হৈছে, তেতিয়াই সংবাদ মাধ্যমৰ আগত, টাইমেটৰ আগত কৈছিল যে অতি সোনকালে ভকত চাপৰি সুৰক্ষা কৰা হ'ব, কিন্তু কিয় ব্ৰহ্মপুত্ৰ বৰ্ড আৰু টিকে নামৰ বহুজাতিক কনষ্ট্ৰাকশ্যন কোম্পানীতে মায়ে বেজিৰ আগৰ ভূমিকণো কিন্তু কিয় সংৰক্ষণ কৰিব পৰা নাই। 2004 চনতেই অসম চৰকাৰে দায়িত্ব দিছিল এই ব্ৰহ্মপুত্ৰ বৰ্ড নামৰ এই ব্যাকৰণ বিভাগটোৱে মাজুলীত সংস্থাপন হৈছিল, তাৰ পাছতো আজি পৰ্যন্ত কিয় মাজুলীৰ বেজিৰ আগৰ ভূমিকণো কিয় সংৰক্ষণ কৰিব পৰা নাই, কিয় সুৰক্ষিত নহয় ভকত চাপৰিবাসী ব্ৰহ্মপুত্ৰৰ আৰু টি কে কোম্পানীৰ ওপৰত। মোৰ লগত আৰু বিষয়বাবে আছে, মই প্ৰথমে জানিব বিচাৰিছোঁ ভকত চাপৰি আৰু ব্ৰহ্মপুত্ৰ বৰ্ডৰ ওপৰত আস্থা নাই নেকি ভকত চাপৰিবাসী? আচলতে ব্ৰহ্মপুত্ৰ বৰ্ড বা টি কে কোম্পানীৰ ওপৰত আমাৰ ৰাইজৰ কোনো আস্থা নাইকিয়া হ'ল, কিয়নো 2004 চনৰ পৰা কংগ্ৰেছ চৰকাৰৰ দিনত 286 কোটি টকা মাজুলী সুৰক্ষাৰ নামত দিছিলে। সেই মাজুলী সুৰক্ষাৰ নামত দিয়া 286 কোটি টকা কেৱল কংগ্ৰেছৰ আমোলত থকা সেই বিষয়ববীয়াসকলে আত্মসাত কৰিলে আৰু পুনৰ 2016 চনত আমাৰ বৰ্তমানৰ বিজেপি চৰকাৰখনে আকৌ পুনৰ পইচা আবণ্টন কৰিছে, ৰাইজৰ পইচা ৰাইজৰ কাৰণে তেখেতসকলে আবণ্টন কৰিছে, কাৰণ যিকোনো প্ৰকাৰে তেখেতসকলে মাজুলীক সুৰক্ষা কৰিবলৈ এটা চেষ্টা কৰিছে। কিন্তু আমি এতিয়া বুজি পাইছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা কয় সেইখিনি ৰাইজৰ আগত বা মিডিয়াৰ আগত কোৱা কথা সেইখিনি কাৰ্যত পৰিণত নহয়, কাৰণ ইয়াত এই মুখ্যমন্ত্ৰীয়ে যিটো শূন্য সহনশীলতাৰ কথা যিটো কয় যে আপোচবিহীনভাৱে কোনো কাৰণতে আপোনাৰ কোনো দালালক বা কোনো দুৰ্নীতিপৰায়ণক প্ৰশ্ৰয় দিয়া নহয় বুলি যিটো তেখেতে শূন্য সহনশীলতাৰ কথা কয়, এই কথাটো সম্পূৰ্ণৰূপে আজি বিফল হৈছে, কাৰণ বিফলতাৰ আপোনাৰ ফলস্বৰূপে দেখুৱাইছোঁ। এয়া চাওক, আজি মুখ্যমন্ত্ৰী 3 দিনৰ আগত মাজুলীলৈ আহি গৈছে, তেতিয়াও তেখেতক স্মাৰক পত্ৰ দিয়া হৈছে, ইয়াৰ আগত আজি 15 দিনমানৰ আগত আহিছে তেতিয়াও স্মাৰক পত্ৰ দিয়া হৈছে, মাননীয় মাজুলী উপায়ুক্ত মহোদয়ক ইয়াৰ বিষয়ে স্মাৰক পত্ৰ দিয়া হৈছে, আপোনাৰ ব্ৰহ্মপুত্ৰ বৰ্ডক স্মাৰক পত্ৰ দিয়া হৈছে। তেখেতসকলে আজিলৈকে ব্ৰহ্মপুত্ৰ বৰ্ডৰ যিজন মাজুলী ডিভিজনৰ যিজন ইঞ্জিনিয়াৰ আছে তেখেতক মই বাৰম্বাৰ ফোনেৰে ৰিকুৱেষ্ট কৰিছোঁ, তেখেতক গৈ মই আবেদন কৰিছোঁ, কিন্তু তেখেতসকলৰ ফালৰ পৰা কোনো এজন মানুহ ইয়ালৈ আজিলৈকে উপস্থিত নহ'ল। আনকি মাজুলী যিটো প্ৰশাসন যিটো বিভাগ আছে এই প্ৰশাসন বিভাগটো বৰ্তমান যিজন আপোনাৰ মাজুলী উপায়ুক্ত আছে বিক্ৰম কৰিলে, তেখেত এজন একদম ব্যৰ্থ এজন উপায়ুক্ত বুলি মই ক'ব বিচাৰিছোঁ, কাৰণ তেখেতৰ ওচৰলৈ মই যেতিয়া গৈছিলোঁ মই তেখেতক এটা কথাই মই প্ৰশ্ন কৰিব বিচাৰিছিলোঁ যে তেখেতৰ ওচৰলৈ জানো মই যেন কৃষক হিচাপে গৈছোঁ, তেখেতৰ ওচৰত মই 3 ঘণ্টা সময় তেখেতৰ কাৰণে তেখেতৰ দুৱাৰত মই ৰখিবলগীয়া হৈছে। তেতিয়া মই তেখেতৰ যিজন পি এ আছে তেখেতক সুধিছোঁ যে এজন উপায়ুক্তৰ ওচৰলৈ মই এজন কৃষক হিচাপে আনি যদি 3 ঘণ্টা সময় ৰ'ব লাগে, এজন MLA এজন মিনিষ্টাৰৰ ওচৰলৈ গ'লে কেইঘণ্টা সময় ৰ'ব লাগিব, তেখেত এজন উপায়ুক্ত তেখেতৰ ওচৰলৈ আমি এজন কৃষক হিচাপে আহিছোঁ, তেখেতক লগ কৰিবলৈ যদি আমি 3 ঘণ্টা সময় ৰ'বলগীয়া হয়, তেতিয়া এজন CMক লগ কৰিবলৈ গ'লে, এজন প্ৰাইম মিনিষ্টাৰক লগ কৰিবলৈ গ'লে আমি কেইঘণ্টা ৰ'ব লাগিব। তেতিয়া তেখেতসকলে কি কৰিলে, আপোনাৰ অৰিন্দম বৰুৱা বুলি যিজন ADC আহিছিলে তেখেতক এই বিষয়টো চাবলৈ ক'লে, কিন্তু তেখেতে এটা কথাই কৰিছিলে, তেখেতে মাজুলী ডিভিজনৰ যিজন আপোনাৰ ব্ৰহ্মপুত্ৰ বৰ্ডৰ ইঞ্জিনিয়াৰ আছে তেখেতৰ লগত যোগাযোগ কৰিছিলে, মাজুলী ডিভিজনৰ যিজন আমাৰ ৰাজচক্ৰ বিষয়া আছে তেখেতৰ যোগাযোগ কৰিছে, কিন্তু তেখেতসকলে কি কৰিলে, লাটমণ্ডলজন পঠাই দিলে জেগাটো পৰিদৰ্শন কৰিবলে, সিমানটোৱে তেখেতসকলৰ দায়িত্ব সমাপ্ত কৰি দিলে। তেতিয়াৰ পৰা আজি পৰ্যন্তলৈকে আপোনালোকে চাওক কিমান মাটি, শ বিঘা মাটি ইয়াত সহায় লৈ গৈছে, এই গাঁওখনলৈ একমাত্ৰ নামনি অংশলৈ আহিব পাৰে, এইটো এটা মূল ৰাস্তা আছিলে, এই ৰাস্তাটো এতিয়া মানুহৰ বাৰী দি মানুহ অহা কৰিবলগীয়া যায়, আজি ৰাস্তা নাইকিয়া হৈছে, কিন্তু তেখেতসকলে আজিলৈকে এই ৰাস্তাটোতে মানুহ কেনি অহা যোৱা কৰিছে তেখেতসকলে অকণ খবৰ ল'বলৈ সময় হোৱা নাই। আৰু ইয়াত এটা দেখিছোঁ ৰাজনীতিৰ নামত
কিছুমান দালাল কৰি পেলাই আহিছে, কাৰণ এতিয়া ইলেকশ্যন আহিছে, কালি ভকত চাপৰিত পৰহি দিনাখন এখন ভকত চাপৰিত ডাঙৰ মিটিং তেখেতসকলে বিজেপি দলৰ ফালৰ পৰা মিটিং মাৰি গৈছে, কিন্তু মিটিং মাৰিছে কেৱল ৰাজনীতিৰ লালসাৰে মিটিং মাৰিছে, ৰাইজৰ সুৰক্ষাত তেখেতসকলে একো কাম নাই কৰা বুলি আমি আমাৰ ধাৰণা হৈছে। কাৰণ আমি বিজেপি দলৰ যিজন সভাপতি আছে তেখেতক আমি স্মাৰক পত্ৰ দিছোঁ, তেখেতে ইয়াৰ বিষয়ে তদন্ত কৰিম বুলি কৈ আজিলৈকে তেখেতসকলৰ ফালৰ পৰা একো কৰা নাই, মাজুলী প্ৰশাসনে ইয়াৰ বিষয়ে একো কৰা নাই। ভকত চাপৰি অঞ্চলত এতিয়া বৃহৎ খহনীয়া হোৱা পৰিলক্ষিত, ধাৰাবাহিকভাৱে টাইম এইটত সেই বাতৰি সম্প্ৰচাৰ কৰিছিল, তাৰ পাছতে মুখ্যমন্ত্ৰী নিৰ্দেশ দিছিল টাইম এইটৰ যোগেদি, আৰু সেই সময়ত আপোনাৰ পৰা আমি সেই সময়ত আমি আপোনাক সেই সময়ত আপুনিও সেই সময়ত কৈছিল বিভিন্ন ধৰণৰ কথা, আৰু আকৌ পুনৰ ভয়াবহ ৰূপত খহনীয়া হৈছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতো কিয় ভয় কৰা নাই, আকৌ পুনৰ কাম কৰা, আকৌ পুনৰ কিয় কাম কৰিবলৈ সক্ষম হোৱা নাই এই ব্যাকুম ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ বিভাগটোৱে আৰু টি কে নামৰ বহুজাতিক কনচাৰ্টটোৱে আকৌ পুনৰ কাম কৰিছে জানো তেওঁলোকে? চাওক, আপোনালোকে বাৰে বাৰে টাইম এতিয়া ভকত চাপৰি ৰাইজৰ সমস্যাৰ ক্ষেত্ৰত বা মাজুলীৰ সমস্যাৰ ক্ষেত্ৰত মাত মাতি আহিছে, কিন্তু অসমীয়াত এটা কথা আছে, আছে গৰু নাবাই ভাল হোৱাটোৱে নোহোৱাই ভাল, ঠিক মুখ্যমন্ত্ৰী মহোদয় তেনেই হৈছে। কাৰণ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ যেতিয়া কেৰেপ নকৰে, এজন মুখ্যমন্ত্ৰী হৈও তেখেতৰ নিৰ্দেশ কেৰেপ নকৰিলে তেখেতৰ হাতত আইনী ব্যৱস্থা আছে, তেখেতৰ গৃহ বিভাগটো আছে, গৃহ বিভাগক লগায়ো মুখ্যমন্ত্ৰীলৈ ভয় নকৰে নেকি ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু টিকে কোম্পানী? আচলতে মুখ্যমন্ত্ৰীলৈ ভয় নকৰে, কাৰণ এইটো হয়তো মুখ্যমন্ত্ৰী মেনেজ হ'ব পাৰে, কাৰণ আজি ভকত চাপৰিয়ে নহয় গোটেই মাজুলী খহনীয়াগ্ৰস্ত হৈছে, কিন্তু বাৰে বাৰে মাজুলীলৈ মুখ্যমন্ত্ৰী আহে, মুখ্যমন্ত্ৰী আহি ৰাজকোষৰ ধন ব্যয় কৰি পেলাই ডাঙৰ ডাঙৰ মিটিং পাতে, কিন্তু সেই তেখেতসকলে কোনো এটা খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰিবলৈ নাহে, আৰু তেখেতৰ সোঁৱে বাৰে থকা যিসকল এ চি ৰুমত বহি ৰাইজৰ টেক্সৰ পইচাৰে দৰমহা খাই আছে, বিশেষকৈ মাজুলী উপায়ুক্ত, তেখেতে আজি ভকত চাপৰিত দুমাহৰ পৰা খহনীয়া হৈ আছে, কিন্তু তেখেতে কোনটো অঞ্চলত পৰিদৰ্শন কৰিলে তেখেতে এটা ভিডিঅ' মোক দেখাওক যে এইটো অঞ্চলতে মই পৰিদৰ্শন কৰিছিলোঁ, বিশেষকৈ চামগুৰিয়ে হওক বা ভীমপুৰাই হওক, এই অঞ্চলকেইটাত যদি তেখেত আহিছিল দেখাওক আমাক এইখন এইটো আমাৰ ছবি আছে আমি নিজেই পৰিদৰ্শন কৰিছোঁ, কিন্তু যিকোনো জেগাতে তেখেতসকলে লাটমণ্ডলে হওক বা গাঁওবুঢ়াকে পঠিয়াই তেখেতসকলৰ দায়িত্ব সামৰিব বিচাৰিছে, আৰু আমি সকীয়াই দিব বিচাৰিছোঁ আপোনালোকৰ টাইম এটৰ জৰিয়তে অনাগত ইলেকশ্যনত যদি ইয়াত কোনোবা দলে হওক বিজেপিয়ে হওক বা যিকোনো দলৰ নেতাই হওক মাজুলী ভকত চাপৰি ভোট বিচাৰি নাহিব, কাৰণ মাজুলী ভকত চাপৰিবাসীৰ ভোটৰ মূল্য আপোনালোকে দিব পৰা নাই, কিয়নো আপোনালোকে যদি ভোটৰ মূল্য দিব পাৰিলেহেঁতেন তেতিয়াহ'লে মাজুলীলৈ বাৰে বাৰে মুখ্যমন্ত্ৰী মহোদয় এমাহত দুবাৰকৈ আহিছিল, তেতিয়াহ'লে খহনীয়াগ্ৰস্ত ৰাইজৰ দুৰ্দশা এবাৰ হ'লেও বুজ ল'লেহেঁতেন, কিন্তু আপুনি এ চি ৰুমত বহি মাত্ৰ যিকোনো নিউজ চেনেলক ক'ব পাৰে যে সকলো ব্যৱস্থা কৰি দিয়া হৈছে, কোনো দুৰ্নীতি প্ৰশ্ৰয় নিদিওঁ, কিন্তু আপোনাৰ স্বত্ব চেনেতে এইখিনি দুৰ্নীতি হৈছে বুলি আমি অনুভৱ কৰিছোঁ, আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপোনাৰ যদি সাহস আছে তেতিয়াহ'লে আপুনি ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ এই বগা হাতীটো নাকি লগাই দেখাওক, আৰু ব্ৰহ্মপুত্ৰ বোৰ্ডৰ এই অৱশ্যা ইঞ্জিনিয়াৰকেইটাক কৈ আছোঁ, আপোনালোকৰ যদি সাহস আছে তেতিয়াহ'লে ভকত চাপৰি ৰাইজৰ লগত সন্মুখ সমত যুক্তি দিয়ক, আপোনালোকে কিয় ব্ৰহ্মপুত্ৰক ভেটা দিব পৰা নাই, 247 কোটি টকাটো আৰু কিমান কমিছন আপোনালোকে পাইছিল, সেই টকাখিনিৰ সম্পূৰ্ণ ৰাজহুৱাৰ বাবে আপোনালোকে স্বীকাৰ কৰক যে আমি টি কে কোম্পানীৰ পৰা আমি ইমানখিনি টকা কমিছন পাইছোঁ, আৰু টি কে কোম্পানীকো সকীয়াই দিব বিচাৰিছোঁ, আপোনালোকে মাজুলী সুৰক্ষা দিব নোৱাৰে, সেইবাবে আপোনালোকে নিজে নিজে মাজুলীৰ পৰা বহিষ্কাৰ হৈ যাওক। নিশ্চয়কৈ, কিন্তু এনেধৰণে ক্ষোভত এতিয়া জুই জ্বলা পৰিলক্ষিত হৈছে মাজুলীৰ ভকত চাপৰি কি চামগুৰি কি ভীমপৰা, মাজুলীৰ 16খন ভকত চাপৰি অঞ্চলৰ 16খন গাঁৱৰ ৰাইজৰ কিন্তু এতিয়া গঞাসকল প্ৰতিজন গঞা ওলাই অহা পৰিলক্ষিত হৈছে। মই সামগ্ৰিকভাৱে এই মুহূৰ্তত কথিত চামলৰ সহযোগত দেখাইছোঁ, ধাৰাবাহিকভাৱে টাইম এইটত সেই বাতৰি সম্প্ৰচাৰ কৰা হৈছিল মাজুলীৰ ভকত চাপৰি 16খন ৰাইজৰ যি দুৰ্দশাময় যিখন বাস্তৱ ছবি, সেই বাস্তৱ ছবিখন প্ৰতিটো সময়ত টাইম এইটৰ দৰ্শকসকলক আমি দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ, তাৰ পাছতে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল, আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতো কিন্তু এই পৰ্যন্ত কিন্তু 100ৰ পৰা বেছি আগৰ যিখন ভূমি সেই ভূমিখনো কিন্তু সংৰক্ষণ কৰিবলৈ সক্ষম হোৱা নাই ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ এই ব্যাকুম বিভাগটো আৰু টি কে নামৰ বহুজাতিক কনষ্ট্ৰাকশ্যন কোম্পানীটোৱে। টাইম এইটৰ এই প্ৰতিবেদনৰ পাছতো অসমৰ মুখ্যমন্ত্ৰী তথা এই ব্যাকুম বিভাগটোৱে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত দেখুৱাবলৈ চেষ্টা কৰিম টাইম এইটৰ দৰ্শকসকলক।